মাকামৰ অনুবাদ বিতৰ্কক লৈ ৰীতা চৌধুৰী প্ৰতিক্ৰিয়া আমি মুহূৰ্ত জনাইছো মাকামৰ অনুবাদ বিতৰ্কক লৈ ৰীতা চৌধুৰী এবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গ্ৰাউণ্ড নিউজ পৰ্টেলৰ বাতৰিত আশ্চৰ্য প্ৰকাশ কৰিছে লেখিকা গৰাকীয়ে মই বহুত হততাৰে কলমটো গঢ়িছো মই অপমানিত বোধ কৰিছো মানহানি গোচৰ তৰি আইনী সহায় লৈছো বুলন হত্যা নামৰ ব্যক্তিজনলৈ আইনী জাননী প্ৰেৰণ কৰিছো যে মাকামৰ অনুবাদত মই অনুবাদকৰ নাম নাই দিয়া ইংৰাজী অনুবাদত আৰু সেইটো মই এটা মানে তেওঁৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰিছোঁ তেনেকুৱা ধৰণৰ এটা দিছে যিটো তেনে মিছা কথা আৰু আপোনালোকে মোক দেখিছে আজি মই 81ৰ পৰা মই সাহিত্য জগতত মই জড়িত হৈ আছোঁ আৰু মই খুব সততাৰে মোৰ কলমটো মই বহুত সাধনাৰে মই গঢ়ি তোলা এইটো কলম আৰু এই কলমৰ এটা মৰ্যাদা আছে তাৰ এটা এটা ইণ্টিগ্ৰিটি আছে গতিকে এই মোৰ কলমৰ সততাক প্ৰশ্ন কৰি বৌদ্ধিক ভণ্ডামী দৰে শব্দ ব্যৱহাৰ কৰিছে সেইকাৰণে এই কথাটোৱে মোৰ আচলতে মোৰ সন্মানক মোক আঘাত কৰিছে আৰু মই ভাবোঁ যে মই মনে মনে থকাটো উচিত নহয় সেয়ে মই এই পৰ্টেলটোৰ গ্ৰাউণ্ড নিউজৰ নিউজলৈ তেওঁৰ যেন বুলন কুমাৰ শইকীয়া তেওঁলৈ মই উকিলৰ নটিচ পঠিয়াইছোঁ তেওঁ নটিচ মোৰ উকিলে পঠিয়া কৰিব গোটেইখিনি কাম আৰু তেওঁ কি কয় তেওঁ কি ধৰণে তাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেইটো চাই আমি পৰৱৰ্তী আইনী পদক্ষেপ গ্ৰহণ কৰিম প্ৰথমতে নটিচখন যাব তেওঁলৈ তেওঁ জনোৱা হ'ব গোটেইখিনি কথা গোটেইখিনি মোৰ উকিলে কৰিছে তেওঁক মই সম্পূৰ্ণ দায়িত্ব দি দিছোঁ আৰু চিভিল আৰু ক্ৰিমিনেল দুয়োটাই দুয়োটাই কৰিছোঁ চিভিল আৰু ক্ৰিমিনেল মানহানি কেছ কৰিছোঁ মই ঠিক এইখিনিয়ে ক'বলগীয়া আৰু মই এতিয়া এই নটিচৰ তেওঁ কি ধৰণে তেওঁ উত্তৰ দিয়ে বা কি ধৰণে প্ৰতিক্ৰিয়া কৰে তাৰ ওপৰত আমাৰ পৰৱৰ্তী আইনী পদক্ষেপ নিৰ্ভৰ কৰিব